বালিঘাটৰ সভাখনত প্ৰথম দিনাখন বন্তি প্ৰজ্বলন কাৰ্যসূচী যিটো হয় ন, তো সেইদিনাখন মানে আমি কিবা এটা বিজুতিৰ কাৰণে যাব নোৱাৰিলোঁ। তো যাৰ কাৰণে আমি বহুত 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 মুহূৰ্ত মিছ কৰি দিলোঁ। কিন্তু কথাটো হ'ল, তাৰ পিছদিনাখন গ'লোঁ, গৈ কিনে অলপ ভিডিঅ' কৰিবৰ কাৰণে চেষ্টা কৰিলোঁ, কিন্তু ভিডিঅ'টো হ'ল বহুত শ্বৰ্ট। এতিয়া শ্বৰ্ট কিয় জানানে, কাৰণটো ক'ব ৰ'ব, মই মানে মানুহত ইমান মহা মানুহৰ আগত মই কেমেৰা উলিয়াই কিনে কথা ক'ব পৰা খোৱা ক্ষমতা একদম নাই। মানে যদি কেমেৰাটো উলিয়াই কিনে এনেকৈ লওঁ না, মোৰ ভিতৰৰ পৰা নাহে আকৌ, ওলাই নাহে, ইফালে চাম ইফালে চাম, ই ই চাই আছে মোক, ই চাই আছে, এনেকৈ লাগে মোক, নোৱাৰিম মই মানে। তো সেইকাৰণে বেক কেমেৰাৰে যি নকৰে থাকোঁ বাৰু, তো যিয়ে নহওক বাৰু শ্বৰ্ট হ'লেও ভিডিঅ' এটা কিবা কিবি কৰিলোঁ। তো আৰু এইটো মোৰ চেনেল নহয়, এইটো হ'ল আমাৰ জ্যোতিপ্ৰসাদ ডেকাৰ চেনেল, তেওঁলোকেও বহুত বহুত কংগ্ৰেচুলেশ্যনছ, ৰিচেণ্টলি তেওঁৰ চেনেলটোত 10,000 ছাবস্ক্ৰাইবাৰ ক্ৰছ কৰি দিলে। তো এনেকৈ সি আগবাঢ়ি যাই থাকক বঢ়িয়াকৈ। আৰু মোৰ এটা চেনেল আছে, লিংকটো ডেছক্ৰিপশ্যনত আছে, মই মানে অলপ বেলেগ টাইপকৈ কৰোঁ। তো মই মানে হ'ল অকল ৰুমৰ ভিতৰত চাৰিওফালৰ দৰ্জা খিৰিকী বন্ধ কৰি কিনে অকল কৰা মানুহ মই, ভিডিঅ' কৰা মানুহ। তো আপোনালোকে ভিজিট কৰিব পাৰে। তো যি নহওক শ্বৰ্ট হ'লেও আপোনালোকে ভিডিঅ'টো কিবা কিবি বনালোঁ চাব, চাই কিনে চাব মানে চালেই দেখোন হা কিনো কৈ আছোঁ মই। তো কেনে পালে কমেণ্ট কৰি জনাব। তো আপোনালোকে আপোনালোকৰ বহুমূলীয়া সময়খিনি ইয়াত দিয়াৰ বাবে অশেষ ধন্যবাদ। আজিলৈকে আহিলোঁ, বাই বাই।